সহযোগ কৰিছে পেট চাফা আয়ুৰ্বেদিক চূৰ্ণ, পেট চাফা হৰ ৰোগ দফা, আমুল দ্য টেষ্ট অফ ইণ্ডিয়া, আনৱান্টেড 21 ডেজ প্ৰেগনেন্সি জব তুম চাহো, লিয়া আগৰবত্তি খুবা যি বিশ্বাস জন্মায়, আৰু মাইলো গ্ৰো উইথ স্পৰ্টছ। নাই নাই খুৰী, খুৰাক তালৈ যাবলৈ নিদিব। যাম বুলি ভাবিছে যেতিয়া নোযোৱাকৈ নাথাকে, যাবই। কিন্তু খুৰা তালৈ গৈ একো লাভ নহ'ব, সেইকাৰণে যাবলৈ নালাগে বুলি কৈছোঁ। তেওঁ মোৰ কথা শুনিব জানো? কিন্তু খুৰী, আৰু এটা কথা নহয়, কথাবোৰ খোলাখুলিকৈ আলোচনা হ'লে ভালহে হ'ব। সকলো কথা বুজাই দিয়াৰ পিছত আৰু কিবা আলোচনা কৰিব লগা আছে বুলি মই নাভাবোঁ। কিন্তু খুৰাক হিচাপে সকলো কথাৰ আলোচনা কৰাৰ প্ৰয়োজন আছে। নহয় খুৰী, আপুনি বুজা নাই। খুৰাই যদি কেনেবাকৈ অপমান পাই আহিব লগা হয়, ঘৰখনৰ এনেকুৱা এটা পৰিস্থিতিত কোনে কাক কি কৈ দিয়ে কোনো ঠিক নাই। খুৰাই যদি কেনেবাকৈ দুখ পাই আহিব লগা হয়, দুখ পাব লগা কাম কৰিছো তেতিয়া দুখটো পাবই লাগিব। শান্তিৰে ভাত খাবলৈ ভাগ্যত মই লিখি অহা নাই। মোৰ দুজনী ছোৱালী, এটা ল'ৰা, কাৰ পৰা মই কি শান্তি পাইছো, সেইকাৰণে মই কাৰো পৰা একো সুখ শান্তি আশা নকৰোঁ। খুৰা, মই সকলো কথা জানো বুলি ভবাটোৱেই তহঁতৰ ডাঙৰ ভুল। এনেকুৱা এটা ডাঙৰ সিদ্ধান্ত লোৱাৰ আগতে তই মোৰ লগত কথা পাতিব নোৱাৰিলিহেঁতেননে? নেপাতিলি, কিয় জান? দুজনী পঢ়িলি, চাকৰি আছে, ভাবি ল'লি তই সকলো জানই। মোৰ দৰে মানুহ এটাৰ লগত কথা পতা তোৰ কি দৰকাৰ? কথাটো তেনেকুৱা নহয় খুৰা। কেনেকুৱা তই মোক বুজাব নালাগে, মোৰ সকলো বুজা হৈ গৈছে। এতিয়া মাত্ৰ এটা কথাই চিন্তা কৰ, সিহঁতৰ ঘৰখনে যাতে কথাবোৰ সহজভাৱে লৈ তোক আদৰি লয়, আৰু যদি সেইটোৱেই নহয় ওলাই সোমাই কেনেকৈ ফুৰিবি গম পাইছই নহয়। দুদিন নহওঁতেই মানুহৰ প্ৰশ্নৰ উত্তৰ দি ভাগৰিলি, কেনেবাকৈ যদি সদায় থাকিব লগা হয় কি হ'ব ভাবিছা? ভাবিছো চাগে, চাকৰি এটা আছে, মোৰ কি চিন্তা? কিন্তু চাকৰিটোৱে সকলো নহয় গায়ত্ৰী, এতিয়াও সময় আছে, কথাবোৰ ভালদৰে ভাবিছা। মই ভাবিম, মই ভাবিম খুৰা, আপুনি যাব নালাগে খুৰা। তই নালাগে বুলি ক'লে নহ'ব নহয়, কোনটো কৰিব লাগে কোনটো কৰিব নালাগে তই মোক শিকাব নালাগে, মই ভালদৰে জানো। খুৰাই মোক ভুল বুজিছে খুৰী, খুৰা খুৰা। কোনে মোৰ নামত চেংচন কৰাব পাৰে? অহ, দুটাই মানুহ আছে, এটা ভিন্দ আৰু এটা অমৰ। অমৰে মোৰ নামত কাম চেংচন কৰি কাম কৰি থকা নাইতো নে ভিন্দ? আৰু অমৰেনো কিয় ভিন্দ কেনেকুৱা এটা কাম কৰিবলৈ দিব? আৰু ভিন্দয়েনো ইমান ডাঙৰ কাম এটা কৰিবলৈ সাহস কৰিব জানো? নে ভিন্দ আৰু অমৰ মিলি দুয়োটা একেলগে কামটো কৰি আছে? নাই নাই, ইকবালৰ মতেতো ইহঁত দুটাৰ মাজত মিল নাই। আচলতে কথাবোৰ কি হৈছে মই একো আঁত ধৰিব পৰা নাই। মই আৰু এনেকৈ কিমান দিন থাকিব লাগিব? মোক মাৰি নেপেলাওক কিয় ভগৱান, মোক মাৰি নেপেলাওক কিয়? কি কৰা যায়? মা, তুমি কিয় এনেকুৱা কৰিছা? তুমিতো ভাল হৈ গৈছিলা, সকলোকে চিনি পাইছিলা, কিয় এতিয়া আমাক চিনি নোপোৱা হৈ গলা? অকণমান নিজে চেষ্টা কৰাচোন, কিজনীবা আমাক চিনি পোৱাই। মা, মা, এই গোটেই কথাবোৰৰ কাৰণে আমাৰ ঘৰখনত কিমান অশান্তি হৈছে এবাৰ ভাবি চোৱাচোন। কোনো কাকো বুজি নোপোৱা অৱস্থা হ'ল, সৰুৰে পৰা পোৱা এই মানুহখিনিক মোৰ এতিয়া অচিনাকি যেন লাগে।
কারো লগত কারো মিল নাই। তুমিও ভাল হয়ে যা হলে মা, কার আগত কি কম কি পাতিম সকলো নিজের মতত বুঝাই বুঝাই মই ভাগরি পড়ছো। সকলো ফালে মোর অশান্তি, আনকি আনকি গায়ত্রীও মোক বুঝবলে চেষ্টা নকরে। মূর ওপর খং করে তাই ঘর গুছি গেছে, আর খুড়াই খুড়াই শচীনক বিচারি গুছি গেছে। কত যাব কি করব একো গম নাপায়। অশান্তিবর আঁতরি থাকিব কারণে ঘরের ওলাই গেছে। মূর যে এনেকা লাগিছে মই যেন করবলে ওলাই যাম, কিন্তু যাম কলে তোমাক এড়ি ঘর এড়ি যাম কলে। মা এবার ভাল হয়ে যাওয়াচুন, অন্তত অন্তত মূর মুখ খন লেচাই ভাল হয়ে যা। মা তুমি শুনিছা মই কি কইছো? মা মা সহযোগ কৰিছে পেট চাফা আয়ুর্বেদিক চুরন, পেট চাফা হর রোগ দফা, আমুল দ্য টেস্ট অফ ইন্ডিয়া, আনওয়ান্টেড 21 ডেজ প্রেগনেন্সি জব তুম চাহো, লিয়া আগরবত্তি খুবা জি বিশ্বাস জন্মায়, আর মাইলো গ্রো উইথ স্পোর্টস। নাই নাই খুড়ি, খুড়াক তালে যাবলে নিদিব। যাম বুলি ভাবিছে যেতিয়া নোযোৱাকৈ নাথাকে, যাবই। কিন্তু খুড়া তালৈ গৈ একো লাভ নহব, সেইকাৰণে যাবলৈ নালাগে বুলি কৈছো। তেওঁ মোৰ কথা শুনিব জানো, কিন্তু খুড়ি আৰু এটা কথা নহয়, কথাবোৰ খোলাখুলিকৈ আলোচনা হলে ভালহে হব। সকলো কথা বুজাই দিয়াৰ পিছত আৰু কিবা আলোচনা কৰিব লগা আছে বুলি মই নাভাবো। কিন্তু খুড়াক হিচাপে সকলো কথাৰ আলোচনা কৰাৰ প্ৰয়োজন আছে। নহয় খুড়ি, আপুনি বুজা নাই, খুড়াই যদি কেনেবাকৈ অপমান পাই আহিবলগা হয় ঘৰখনৰ এনেকুৱা এটা পৰিস্থিতিত কোনে কাক কি কৈ দিয়ে কোনো ঠিক। তেওঁ বৰ্তমান ইয়াত নাই। কি ক'ত গ'ল তেওঁ? নাজানো। আমাৰ ঘৰৰ মানুহক নহ'লে বাক খুৰিছে নাই? আপোনাৰ বাও তেওঁৰ লগত গৈছে, আৰু আপোনাৰ ঘৰৰ মানুহেও তেওঁ ক'ত গৈছে নাজানে। বায়েও নাজানে? আৰে তেওঁ ঘৰৰ মানুহক কথাটো ভালকৈ সুধিছেতো। দুই এদিনতে অহাৰ কথা কৈছে, মোক ফোন কৰিছে, তেওঁৰ অহাৰ পাছতে গম পোৱা যাব। চা ইকবাল, মই তোক এটা কথা কওঁ, তই এই মানুহ দুজনক কেতিয়াও এৰি নিদিবি। ইহঁত দুজনেই কিবা এটা কৰিছে, মোৰ এতিয়াও বিশ্বাস যে ইহঁতেই কিবা এটা সাংঘাতিক ধৰণে কৰি আছে। তই কেতিয়াও এৰি নিদিবি, প্লিজ। অমৰক মই ইমান বিশ্বাস কৰিছিলোঁ, আৰু আৰু ভিন্দুকটো ক'বই নালাগে, কিন্তু ইহঁত দুটাই একো নজনাকৈ কাৰোবাক দোষ দিয়াটো ভাল কথা নহয় সচিন্দা। নাই নাই ইকবাল, ইহঁতে কিবা এটা কৰিছে, ইহঁতৰ বাহিৰে আৰু কোনেও এইটো কাম কৰিব নোৱাৰে। যদি কৰিছে সময়ত নিশ্চয় ওলাব, এতিয়াৰ পৰা চিঞৰ বাখৰ কৰি কি লাভ? তই তাৰমানে কথাটো মানি ল'বলৈ টান পাইছ? প্ৰমাণ নোপোৱালৈকে মই একো কথাই বিশ্বাস নকৰোঁ, আৰু সেইকাৰণে আপোনাক ইমান ৰিস্ক লৈ জীয়াই ৰাখিছোঁ। সহযোগ কৰিছে পেট চাফা আয়ুর্বেদিক চুরন, পেট চাফা হর রোগ দফা, আমুল দ্য টেস্ট অফ ইন্ডিয়া, আনওয়ান্টেড 21 ডেজ প্রেগনেন্সি জব তুম চাহো, লিয়া আগরবত্তি খুবা জি বিশ্বাস জন্মায়, আর মাইলো গ্রো উইথ স্পোর্টস। নাই নাই খুড়ি, খুড়াক তালে যাবলে নিদিব। যাম বুলি ভাবিছে যেতিয়া নোযোৱাকৈ নাথাকে, যাবই। কিন্তু খুড়া তালৈ গৈ একো লাভ নহব, সেইকাৰণে যাবলৈ নালাগে বুলি কৈছো। তেওঁ মোৰ কথা শুনিব জানো, কিন্তু খুড়ি আৰু এটা কথা নহয়, কথাবোৰ খোলাখুলিকৈ আলোচনা হলে ভালহে হব। সকলো কথা বুজাই দিয়াৰ পিছত আৰু কিবা আলোচনা কৰিব লগা আছে বুলি কৰিছিলোঁ, কিন্তু কোনেও মোক জনোৱা নাছিল কাৰণে মই গম পোৱা নাছিলোঁ, আৰু আজি যেতিয়া গম পালোঁ মই তোমালোকৰ লগত আলোচনা কৰিবলৈ নিজে গুচি আহিছোঁ। এতিয়া কোৱাচোন ঘটনাটো কি হৈছিল? গায়ত্ৰীয়ে চাগে আপোনাক সকলো কথা কৈছে। কৈছে, কিন্তু মই তোমাৰ মুখৰ পৰা শুনিব খুজিছোঁ। মোৰ ক'বলগা বিশেষ একো নাই, তাই যিমানে ভাল ভাবি সিদ্ধান্ত নলওক মই মোৰ ভালৰ কাৰণে ঘৰখন এৰি যাব নোৱাৰোঁ। বুজিছোঁ,
আৰু এই কথাটোকে মানি নোলোৱাৰ কাৰণে তেওঁ মোৰ ওপৰত খং কৰি গুচি গৈছে। তোমালোকৰ ঘৰৰ মানুহবোৰে কি কৈছে? আপুনিতো জানেই খুৰা, আমাৰ ঘৰখনৰ মানুহৰ এনেকুৱা এটা অৱস্থা, কোনেও কাকো বুজাব পৰা বা কোনেও কাকো কিবা এটা ক'ব পৰা শক্তি নাইকিয়া হৈ গৈছে। সঁচা কথা, গায়ত্ৰীৰ কামবোৰত সকলোৱে দুখ পাইছে, কিন্তু সেইবুলি তাইক বুজাবলৈ বা কোনোবাই বাধা দিবলৈ যোৱা নাই। নাই নাই, সেইটো কেনেকৈ হ'ব? তাই কিবা ভুল এটা কৰিলে বা তোমালোকৰ কথাত অবাধ্য হৈ কাম এটা কৰিলে তোমালোকে বাধা দিবই লাগিব। মানুহৰ মনক জোৰ কৰি বাধা দি জানো কিবা লাভ আছে খুৰা? বাধা দিব লাগিব বিশাল, বাধা দিব লাগিব। তাই এইখন ঘৰৰ বোৱাৰী, তাই নিজৰ মতে কাম কৰিলে নহ'ব নহয়। তাইৰ কামত তোমালোক সকলোৰে সন্মতি থাকিব লাগিব। আৰু এই কথাবোৰ ভাবি চিন্তি মই তোমালোকৰ ঘৰলৈ লাজমান কাটি কৰি আহিছোঁ। এজনীৰ পৰা যি পাইছোঁ পাইছোঁ, আৰু এইজনীৰ পৰাও যদি অশান্তি পাওঁ কেনেকৈ হ'ব? এনেকৈ হ'লে দেখোন ঘৰখন জানি বুজি ধ্বংস কৰি পেলোৱাৰ দৰে হ'ব। মই সেইটো হ'বলৈ দিব নোৱাৰোঁ। তোক মই শেষবাৰৰ বাবে ক'লো, আজিৰ ভিতৰত তই ইয়াৰ পৰা যাবই লাগিব। মই যাব নোৱাৰোঁ, মই নাযাওঁ। তই নাযাওঁ নহয়, তোক আজি মই, আপোনালোকে মোক মাৰি পেলালেও মই যাব নোৱাৰোঁ বৰমা। কিহৰ কাৰণে? আৰু ধ্বংস হ'বলৈ বাকী আছেনে? এটা এটাকে সকলো শেষ কৰি পেলালি, আৰু কি লাগে তোখা, আৰু কি লাগে? ইমানখিনি খোৱাৰ পাছতো তোৰ হেঁপাহ পলোৱা নাই বৰমা? আপুনি নামাতিবি মোক বৰমা বুলি। মোৰ ঘৰখন ধ্বংস কৰি দিয়া কাৰোবাক মই আপোন কৰি ল'ম, সেই কথা তই ভুলতো নাভাবিবি। ঐ, তই ইয়াৰ পৰা কিয় গুচি নাযাও? কিয় গুচি নাযাও? আপোনালোকে যিমান ক'লেও মই ইয়াৰ পৰা গুচি যাব নোৱাৰোঁ বৰমা। তই ইয়াৰ পৰা যাবই লাগিব। তোক মই শেষবাৰৰ বাবে ক'লো, আজিৰ ভিতৰত তই ইয়াৰ পৰা যাবই লাগিব। মই যাব নোৱাৰোঁ, মই নাযাওঁ। তই নাযাওঁ নহয়, তোক আজি মই, আপোনালোকে মোক মাৰি পেলালেও মই যাব নোৱাৰোঁ বৰমা। কিহৰ কাৰণে? শচীনৰ কাৰণেই মই ইয়াত থাকিব লাগিব। শচীনৰ জীৱনটোতো শেষ কৰি পেলালি, এতিয়া তাৰ কাৰণে ইয়াত থাক হা? তাৰ মৰা শব্দ নোচোৱালৈকে তোৰ শান্তি নহব ন বৰমা? নক'ব, তেনেকুৱা কথা নক'ব। তেওঁ মৰিব নোৱাৰে, মৰিব নোৱাৰে। তেওঁ মোক এৰি তেওঁ ক'তো বেছিদিন থাকিব নোৱাৰে। আপোনালোকে মোক অকণমান বুজিবলৈ যত্ন কৰক। তেওঁ খুৰাই আনিবৰ কাৰণে মই ইয়াত থাকিব লাগিব। শচীন ঘূৰি অহাৰ পিছত যদি তেওঁ মোক ইয়াৰ পৰা গুচি যাবলৈ কয়, মই গুচি যাম। কাকো আমনি নকৰাকৈ মই গুচি যাম। তাৰ আগতে মোক গুচি যাবলৈ নক'ব, নক'ব মোক। মই তোমাক এটাই কথা ক'ব বিচাৰিছোঁ, সংসাৰৰ মাজত মান অভিমান এইবোৰ থাকিবই। তোমালোক বুজাবুজিলৈ আহা বিশাল, মই তাইক বুজাম। মই মোৰ ফালৰ পৰা ঠিকে আছো খুৰা, মই যিমান পাৰো তাইক বুজাবলৈ চেষ্টা কৰিছোঁ বা তাইৰ কথাবোৰ বুজিবলৈ চেষ্টা কৰিছোঁ। কিন্তু কথা হ'ল, বুজি পোৱা মানে তাই সকলো কথা মানি লোৱা নহয়। মই তাইৰ কথা মানি ল'বলৈ কোৱা নাই। যিটো কৰিলে ভাল হয় বুলি ভাবা সেইটোকে কৰা, কিন্তু দুয়োটা দুটাৰ পৰা আঁতৰি থাকি নহয়, একেলগে থাকি সমস্যাবোৰ সমাধান কৰা। মইতো তাইক আঁতৰাই পঠোৱা নাই, কিমানবাৰ মই তাইক বুজাবলৈ চেষ্টা কৰিছোঁ, তাই প্ৰতিটো কথাই ভুলকৈ বুজে। মই কি কৰিম কওক? তাই আচলতে বৰ আৱেগিক, আৰু এই আৱেগৰ কাৰণেই এই সমস্যাবোৰ হৈছে। আৰু এই সমস্যা সমাধান কৰিবলৈ আহিছে নিশ্চয়। হয়, যি সময়ত সমস্যা সমাধান কৰিবলৈ লাগিছিল সেই সময়ত নাহিলে, এতিয়া সমাধান কৰি কি লাভ আছে খুৰী? আপোনালোকৰ ঘৰত দুটা সমস্যা আমাৰ ঘৰত সুমুৱাই দিছে। এতিয়া সমস্যা সমাধান কৰিবলৈ অহাৰ অৰ্থ মই ঠিক বুজা নাই। তেনেকৈ কিয় কৈছে? মইতো জানো আপুনি কি ক'ব। মই জানো আপুনি হয়তো ক'ব আপুনি জোৰ কৰি আমাৰ ঘৰত সমস্যা সুমুৱাই দিয়া নাই। অঁ, নাই দিয়া। যি হৈছে সকলো আপোনালোকৰ ইচ্ছাতে হৈছে। আমাৰ ইচ্ছাতে যদি সকলো হৈছে, আপুনি সমস্যা সমাধান কৰিবলৈ কিয় আহিছে? গায়ত্ৰী গৌৰীৰ অভিভাৱক হিচাপে সেইটো মোৰ দায়িত্ব। আপোনাৰ মুখত দায়িত্ব শব্দটো শোভা নাপায় বৰুৱা। কি কৰিব লাগিছিল মই? ঘৰ এখন যে ধ্বংস হৈ যাবলৈ ওলাইছে আপুনি দেখা নাই? আপোনাৰ যদি ইমানেই দায়িত্ব আছে, ইমানবোৰ দেখি আপুনি কিয় মনে মনে আছে? যি মুহূৰ্ততে আপোনাৰ ছোৱালী গৈ ঘৰ সোমালেগৈ, লগে লগে আপুনি দায়িত্ববান অভিভাৱক হৈ গ'ল। খুৰী, তুমি তই মনে মনে থাক।
পৃথিবীত বহুত স্বার্থপর মানুষ দেখিছো, কিন্তু নিজের স্বার্থর কারণে আনর ঘর ধ্বংস হয়ে যাওয়া দেখিও রং চাই থাকা এখেতসকলের দরে স্বার্থপর মানুষ মই কেতিয়াও দেখা নাই। এতিয়াহে দেখিছো, বহুত ওসরের পরাই দেখিছো মানুষ যে কিমান স্বার্থপর হব পারে। স্বার্থপরের কোনে কাম করেছে এবার ভাবি চাওক। হয় দিও, আমি তো স্বার্থপরের দরে কাম করছো। আপনার ঘরের আবর্জনাবুর আমার ঘরলে ছপাই আনি আমি স্বার্থপরের দরে কাম করছো নহয় জানো? যদি আবর্জনা বলে জানিছিলেই ছপাই আনিছিল কিয়? ছপাই আনিলো বলে তাক ঘুরাই নিব নোৱাৰাৰ কোনো কথা নাই। গৌরীক এবার লৈ যোৱাৰ কথা ভাবিলে নে? গায়ত্রী গৈ ঘর সোমার লগে লগে আপনি দায়িত্বর দোহাই দি সমস্যা সমাধান করবলে আমার ঘর পালেহি, কিন্তু এবার গৌরীক লৈ যোৱাৰ কথা ভাবিলে নে? আপনি কিয় বুঝিবলে চেষ্টা করা নাই? এজনী ছোৱালীৰ কারণে আমার ঘরখন ধ্বংস হৈ গৈছে। এইবিলাক কথা পাতিবলৈকে আজি মই ইয়ালৈ আহিছিলোঁ, কিন্তু আপনার পৰা এইবোৰ শুনাৰ পাছত মোৰ আপোনাৰ লগত কথা পতাৰ অলপো ইচ্ছা নাই। কথা পতাৰ প্ৰয়োজনো শেষ হৈ গৈছে। এটা এটাকৈ সকলো আঁতৰি যোৱাৰ পাছত কি কথা পাতিবলগীয়া আছে? দাদা গ'ল, সচিন গ'ল, বাইদেউ মানসিকভাৱে অসুস্থ হ'ল, গায়ত্ৰী গ'ল, আৰু এতিয়া এওঁ ঘৰৰ পৰা ওলাই গ'ল। মোৰ ঘৰ, মোৰ সপোন সকলো শেষ হৈ গ'ল। আপোনালোকে শেষ কৰি পেলালে। যার যলৈকে মন যায় তালৈকে যা। মাত্র এটা কথা মনত রাখিবি, তহতে মোর লগত যিমানেই যত্ন কর কিয় মই কেতিয়াও মোৰ স্থিতিৰ পৰা আঁতৰি নাহোঁ। মা, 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 কত গেছিলা? মা, কত গেছিলা তুমি? এইখন ঘর কি হয়েছে তুমি জানা না নাজানা? এইখন ঘর আর আগর ঘর হয়ে থাকা নাই। মান সন্মান সকলো শেষ। আগতে এইখন ঘরের মানুষে অতিথিক পূজা করেছিল, এতিয়া অপমান করে পঠাই দিছে। ভালোই হয়েছে তুমি একো নাজানা। মোরও তোমার নিচিনা হয়ে যাবলে মন গেছে। একো কথা বুঝি নপা আর তোমার দরে সকলো কথা পাহরি যাওয়া হলে মই শান্তিত থাকিব পারিলোহেতেন। মই কি কৈ আছো তুমি বুঝি পাইছানে? মা, নাই পোৱা চাগে ন? নালাগে বুঝি পাব, বুঝি নোপা মানেই ভাল। যদিও এনেকৈ থকাহেতেন ভাল আছিল, কিন্তু মই তোমাক এনেকৈ থাকিবলৈ দিব নোৱাৰোঁ। বৰ অকলশৰীয়া হৈ গৈছো মা, মই বৰ অকলশৰীয়া হৈ গৈছো। তুমি সোনকালে ভাল হ'বই লাগিব। মই এতিয়াই ডাক্তৰ গোস্বামীৰ লগত কথা পাতিম, তোমাক বাহিৰলৈ লৈ যোৱাৰ ব্যৱস্থা কৰিম। যিবোৰ কথাৰ একো উত্তৰে নাই সেইবোৰ কথাৰ পাতি লাভ নাই মা। তুমি ভাল হোৱা সেইটোহে মোৰ কাৰণে ডাঙৰ কথা। মই যাওঁ, মই ডক্টৰৰ ওচৰৰ পৰা আহোঁগৈ। কলৈ নিবলৈ বিচাৰিছে এনে? হে প্ৰভু, কি হ'ব এতিয়া? বিশাল, ক'ত যাওঁ তই? ডাক্তৰ গোস্বামীৰ ওচৰৰ পৰা আহোঁ। কিয়? কি কিয়? ডাক্তৰ গোস্বামীয়ে মাৰ ট্ৰিটমেণ্ট কৰি আছে বুলি তুমি নাজানা নেকি? কিন্তু আজিতো তেওঁৰ ওচৰলৈ যোৱাৰ দিন নহয়। মই তেওঁৰ লগত বেলেগ এটা কথাহে আলোচনা কৰিবলৈ যাওঁ। কি কথা? মাক বাহিৰলৈ নিয়া কথাটো। এতিয়া বাইদেউক বাহিৰলৈ লৈ যোৱাৰ কথা ভাবিলি যে? কিয়? ভবাটো ভুল হ'ল নেকি? তই ভালকৈ জান বিশাল, এতিয়া যদি তহঁত ক'ৰবালৈ ওলাই যাওঁ মই ঘৰখনত একেবাৰে অকলশৰীয়া হৈ যাম। তুমি ঘৰত অকলে থাকিবা বুলি মাক সময়মতে চিকিৎসা নকৰাকৈ থাকিব নোৱাৰো নহয়। তই যিয়েই নক বিশাল, মই ভালকৈ বুজি পাইছো তই কি কাৰণে হঠাৎ বাইদেউৰ প্ৰতি ইমান গুৰুত্ব দিছ। তুমি যি বুজি পাইছা সেইবোৰ তোমাৰ লগত ৰাখা। মুঠতে মই এটাই কথা জানো, মাক এতিয়া চিকিৎসাৰ প্ৰয়োজন হৈ গৈছে, আৰু এতিয়া কোনে কি ভাবিছে সেইবোৰ এতিয়া মোৰ জনাৰ প্ৰয়োজন নাই। বিশাল, তই কাৰ আগত কথা কৈছ পাহৰি গৈছ নেকি? আজি মই দুৰ্বল হৈ গলো বুলি তোৰ যি মন যায় তই তাকে কবি। সেইবিলাক তুমি ভাবি লোৱা কথা খুৰী, মই তেনেকৈ ভবা নাই।
কোনে কি ভাবিছে সেইটো মোৰ ওচৰত স্পষ্ট। যা, যাৰ যলৈকে মন যায় তালৈকে যা। মাত্ৰ এটা কথা মনত ৰাখিবি, তহঁতে মোৰ লগত যিমানেই জেদ নকৰ কিয়, মই কেতিয়াও মোৰ স্থিতিৰ পৰা আঁতৰি নাহোঁ। কোনে জেদ কৰিলে তোমাৰ লগত? তুমি কথাবোৰ কিয় এনেকৈ ভাবি লৈছা? তহঁতে মোক ভাবিবলৈ বাধ্য কৰাইছ। কি কলি তই? মই ডিভোর্স দিম। সহযোগ করিলে পেট সাফা আয়ুর্বেদিক চূর্ণ, পেট সাফা হর রোগ দফা, আমুল, দ্য টেস্ট অফ ইন্ডিয়া, আনওয়ান্টেড 21 ডেজ প্রেগন্যান্সি জব তুম চাহো, লিয়া আগরবত্তি, খুবা জি বিশ্বাস জন্মায়, আর মাইলো গ্রো উইথ স্পোর্টস।